এতিয়া এইটোক লৈ আমি কি ক'ম মই ভাবোঁ যে অসমৰ ৰাইজে দেখি আছে চাই আছে মই কোৱাটো উচিত নহয় আৰু ব্যক্তি স্বাৰ্থৰ কাৰণে নিজৰ ৰাজনৈতিক স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে আদৰ্শ জলাঞ্জলি দি বিভিন্ন ধৰণৰ কাম কাজ কৰা বহু নেতা দেখিছে আৰু ইতিহাসত তেওঁলোকৰ নাম কি বুলি লিখা আছে সকলোৱে জানে গতিকে মই সময়ত গোটেই কথাবোৰ এৰিছোঁ সময় আৰু অসমৰ জনগণ তেওঁলোকে ঠিক কৰিব সিদ্ধান্ত কি কাক কি বুলি চিনি পায় কোনে জানে সময়ৰ কুটিল গতিত কোন কি হৈছে কাৰণ সময় অতি নিষ্ঠুৰ আৰু সময়ে চব সিদ্ধান্ত ল'ব জনগণে সিদ্ধান্ত আজি মুখ্যমন্ত্ৰীয়ে কৈছে যে এই যিখন নতুন দলং হৈ আছে ফেব্ৰুৱাৰীত যিখন ইনোগ্ৰেশ্যনৰ কথা সেইখনত কমাৰ্চিয়েল ভেহিকেলৰহে মানে ট'ল টুলত পইচা দিব লাগিব তেওঁ ছমাহ আগতে কৰি থৈছিলে গতিকে ভুল ব্যাখ্যা হৈছে এনেকুৱা ধৰণৰ কথা কৈছে নহয় টুল এতিয়া তেওঁলোকৰ লক্ষ্য সাতাইছখন টোল নিৰ্বাচনৰ আগ অহা আগে আগে দুখন উপহাৰ দিলেই এখন খোৱাঙত দিব খুব সোনকালে আৰু এখন ইতিমধ্যে দিছে গতিকে অসমৰ জনগণৰ ওপৰত যিটো ধৰণৰ কৰৰ বোজা চলিছে টুল টেক্সৰ যিটো বোজা অসম এনেও অসমৰ অৰ্থনৈতিক অৱস্থা যিটো অত্যন্ত ভাল নহয় আমি দেশৰ মানে যি ৰাজ্যসমূহৰ ভিতৰত অৰ্থনৈতিকভাৱে অতি পিছপৰা ৰাজ্য উৎপাদনশীলতা আমাৰ একেবাৰে শূন্য দিল্লীৰ ওপৰত আশা পালি থাকিব লাগে দুহেজাৰ ছাব্বিছ চনৰ মাৰ্চ মাহৰ ভিতৰত দুই লাখ ষোল্ল হাজাৰ কোটি টকা ঋণৰ বোজা হ'ব তাৰ মাজত আকৌ ভোটৰ ওপৰত দানৰ অপৰাধী এনেকৈ টুল যেনেকৈ টেক্স লগাইছে কমাৰ্চিয়েল ভেহিকুলেই হওক সাধাৰণ মানুহেই হওক টোলৰ সংখ্যা বাঢ়ি গৈ আছে সাতাইছখন তেওঁলোকৰ লক্ষ্য সাতাইছখন হ'ব এই টোলৰ টেক্সে অসমৰ জনগণক এটা এক এক ভয়াৱহ ভৱিষ্যতলৈ ঠেলি দিছে কাৰণ অৰ্থনৈতিকভাৱে আমি বিপৰ্যস্ত এখন সমাজ আমাৰ চাৰিওফালে কৰকাতল বাঢ়িছে মূল্য বৃদ্ধি হৈছে তাৰ মাজত বিপন্ন সমাজখনত আৰু এইবোৰ যিবোৰ বোজা চৰকাৰৰ ফালৰ পৰা দি থকা হৈছে এইটোৱে এটা সময়ত আমাৰ যিটো অৰ্থনৈতিক কাঠামো সেইটো ভাঙি একেবাৰে থানবান কৰিব গতিকে এই যিটো চৰকাৰৰ যিটো নীতি এই নীতি সাধাৰণ জনগণৰ তেওঁলোকৰ বিৰোধী নীতি আৰু এইটোৰ যিটো কুফল ইয়াৰ ভয়াৱহ প্ৰভাৱ এইটো লাহে লাহে ৰাইজে অনুভৱ কৰিব অখিল গগৈ একত্ৰিছ জানুৱাৰী মানে হ'ব বুলি কৈ আছে মানে এটা ডেডলাইন দিয়াৰ নিচিনা হৈছে একত্ৰিছ জানুৱাৰী সেইটো অখিল গগৈ ডাঙৰীয়াক সুধিলে ভাল হ'ব নে আমি আমি ভাবোঁ যে এইটো মিত্ৰতাৰ যিটো বিষয় সেইটো আৰম্ভ মানে সোনকালে শেষ কৰিব লাগে কাৰণ বৰ বেছিদিন নাই হাতত সময় সাতাইছ মাৰ্চত নিৰ্বাচন হোৱাৰ প্ৰথম নিৰ্বাচনটো পতাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন পতাৰ লক্ষ্য আমি ভিতৰুৱাকৈ যিটো গম পাওঁ পঁচিছ ফেব্ৰুৱাৰীৰ পৰা সাতাইছ ফেব্ৰুৱাৰীৰ ভিতৰত মানে অধিসূচনা জাৰি হ'ব আমাৰ ভিতৰুৱা যিটো তথ্য আৰু এইবাৰ চৰকাৰে লক্ষ্য ৰাখিছে এটা ফেজতে পাৰি নেকি চেষ্টা কৰিছে কিন্তু সম্ভৱতঃ নোৱাৰিব প্ৰায়োগিকভাৱে কাৰিকৰীভাৱে যিটো সম্ভৱ নহ'ব গতিকে কিন্তু এইবাৰ দুটা ফেজ আৰু বিহুৰ আগতে শেষ কৰাৰ লক্ষ্যত যাতে বিহুত জুবিন গাৰ্গৰ প্ৰতি কৰা অন্যায় যাতে মানুহৰ মাজত পুনৰ উৎমুকনি নুঠে গতিকে এইখিনি কথা আমি খবৰ দিছোঁ গতিকে মই ভাবোঁ যে এইটো সকলোৰে দায়িত্ব কংগ্ৰেছ দলেই হওক বা সকলোৱে এই গোটেই বিষয়টো সোনকালে মানে মিত্ৰতাৰ বিষয়টোক আগবঢ়াই লৈ যাব লাগে কাৰণ কাৰণ সময়ৰ লগে লগে ভোট ট্ৰেন্সফাৰৰ কথা জড়িত হৈ থাকিব তাৰ লগে লগে কৰ্ডিনেশ্যনৰ কথা আছে প্ৰতিটো দলৰ কাৰণ বিৰোধীৰ ভোটবোৰ একে ঠাইতে পৰিবৰ কাৰণে তাৰপিছত আৰু বেলেগ বেলেগ ধৰণৰ কুটকৌশল থাকিবই চৰকাৰৰ ফালৰ পৰা ভোট বিভাজন কৰিবৰ কাৰণে বেলেগ বেলেগ প্ৰাৰ্থী প্ৰক্ষেপ কৰা এই ধৰণৰ কথা বতৰাবোৰৰ মাজত আমি আমাৰ যিটো লক্ষ্য এই লক্ষ্যত আগবাঢ়ি যাবলৈ হ'লে মই ভাবোঁ যে এই বিষয়টো সোনকালে নিষ্পত্তি কৰাৰ প্ৰয়োজন মই সেইটো কথা কোৱা নাই মই কৈছোঁ সোনকালে শব্দটো ব্যৱহাৰ কৰিছোঁ ডেডলাইন কথাটো আমি কেতিয়াও কোৱা নাই আৰু সেইটো অখিল গগৈ ডাঙৰীয়াকে সুধিব মোৰ কথাটো হ'ল যে এই বিষয়টো মানে ক্ষীপ্ৰতাৰে আগবাঢ়িব লাগে আৰু যুঁজি মানে ৰণক্ষেত্ৰত জঁপিয়াই পৰিব লাগে কাৰণ কাৰিকৰীগত বহু কথাই আছে সেইখিনি কথা কৰিবৰ কাৰণে এটা নিৰ্দিষ্ট সময় লাগিব এটা বিজ্ঞানসন্মত সময়ৰ দৰকাৰ সকলোৱে জানে এটা চাইণ্টিফিক টাইম ফ্ৰেম কিমান হয় কাৰণ সকলোৱে পলিটিকেল ষ্ট্ৰেটেজি মেনেজমেণ্ট আজিকালি প্ৰফেচনেলি হয় কিমান দিনৰ আগ কিমান দিন এটা মানুহৰ সময়ত মানুহৰ মাজত লাগে এটা মানে অৰ্গেনিকেলি মানুহৰ মাজত গোটেই বিষয়টো আগবাঢ়িবলৈ গতিকে সেইবোৰ কথা মই ভাবোঁ যে সকলোৱে জানে সকলো বিজ্ঞ মই কেৱল মাত্ৰ আহ্বানটো যিটো বুজি পাইছোঁ যিটো উপলব্ধি সাধাৰণ জনগণৰ মাজত থাকিও যিটো উপলব্ধি সেইটোহে মই ব্যক্ত কৰিছোঁ আজি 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 বিজেপিয়ে আপোনাৰ অডিঅ' ভিজুৱেল প্ৰেজেণ্টেশ্যনৰ কাৰণে পয়সত্তৰখন গাড়ী বিভিন্ন জেগালৈ পঠাইছে মানে ইষ্টেহাৰ বনাব তাৰ কাৰণে মানে সংগ্ৰহ কৰিব ৰাই পৰামৰ্শ নে চৰকাৰী যন্ত্ৰটো কৰিয়ে থাকিব তেওঁলোকৰ অফুৰন্ত পৃথিৱীৰ আটাইতকৈ ধনী ৰাজনৈতিক দল শাসনত থাকিলে যিকোনো সম্ভৱ গতিকে আমি প্ৰত্যাহ্বানৰ মাজত ভয় ভাবুকি হিতাধিকাৰী আঁচনিৰ প্ৰত্যাহ্বানৰ মাজত বিৰোধীয়ে যুঁজাৰ মানসিকতাৰে আৰু ঐক্যবদ্ধতাৰে আগবাঢ়িলে নিশ্চিতভাৱে ভাল ফলাফল আহিব মুখ্যমন্ত্ৰীয়ে আৰু এটা কথা কৈছে গুৱাহাটী পাহাৰত কোনো অসমীয়া মানুহ উচ্ছেদ কৰা নহয় কিন্তু মিয়া থাকিলে উচ্ছেদ হ'ব নহয় তেওঁ কি বুজাব খুজিছে গম পোৱা নাই অসমীয়াক উচ্ছেদ নকৰে তেওঁ কি তেওঁ সাংবিধানৰ শপত লোৱা নাই নেকি তেখেতক সুধিব যে সংবিধানত বিদেশী আৰু স্বদেশীহে সংজ্ঞা দিয়া আছে গতিকে সাম্প্ৰদায়িক বক্তব্য এইটো আপোনালোকে সংবাদ পৰিৱেশন নকৰিব কাৰণ এটা আপোনালোকৰো গণতান্ত্ৰিক দায়িত্ব আছে বিদেশী হয়নে নহয় আৰু যদি বিদেশীৰ দপদপনি চলিছে দহ বছৰতো বিজেপিৰে শাসন আছিলে অসম চুক্তি ছয় নম্বৰ দফা কিয় কাৰ্যকৰী কৰা নাই অসম অসমৰ ভালৰ কাৰণে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়া কিয় সম্পূৰ্ণ কৰা নাই অবৈধ বিদেশীৰ দপদপনি যদি চলিছে তেওঁলোকক চিনাক্তকৰণ কৰি ভোটাৰ তালিকাৰ পৰা কৰ্তন কৰি তেওঁলোকক কিয় বহিষ্কাৰ কৰিব পৰা নাই যেতিয়া তেওঁলোকে ডি ডিলিমিটেশ্যন কৰিছিলে সমষ্টি পুনৰ নিৰ্ধাৰণ তেতিয়া মুখ্যমন্ত্ৰীয়ে কি কৰিছিলে পঞ্চাছ বছৰ অসমৰ মানুহে চিন্তাৰ কাৰণ নাই এতিয়া কিয় এইটো ভীমৰ বচন বাৰে বাৰ আওৰাই যেতিয়াই নিৰ্বাচন আহে তেতিয়াই তেওঁলোকে বিদেশীৰ সংকট দেখে আৰু সেইটোকে বিষয় হিচাপে লৈ তেওঁলোকে নিৰ্বাচনৰ বৈতৰণী পাৰ হ'ব খোজে আৰু ধৰ্মীয় মেৰুকৰণৰ সৃষ্টি কৰি মানুহৰ মাজত হিন্দু মুছলমানৰ বিভেদৰ বীজ সিঁচি তেওঁলোকে নিৰ্বাচন পাৰ হ'ব খোজে গতিকে দেশৰ সংবিধানমৰ্মে বিদেশী নাগৰিকৰ চিনাক্তকৰণ হ'ব লাগিব বহিষ্কাৰ হ'ব লাগিব এতিয়া যদি বিদেশীৰ কাৰণে অসমৰ সমাজ আৰু জাতীয় জীৱনৰ সংকট আছে তেতিয়াহ'লে বুজিব লাগিব হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱালৰ ব্যৰ্থতাৰ কাৰণে অসমৰ সমাজ আৰু জাতীয় জীৱন সংকটত পৰিছে